नमस्कार সকলকে পুনৰবাৰ আৰ11 আসামিস চেনেলৰ তৰফৰ পৰা স্বাগতম জনাইছো। আজিৰ এই ভিডিঅটো অসমৰ প্ৰতিজন ছাত্ৰহতে প্ৰথমৰ পৰা হেহলকে চাই যোৱাটো অত্যন্ত প্ৰয়োজনীয়, কিয়নো আজিৰ এই ভিডিঅ আলোচনা কৰিম বহুকটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমতে আলোচনা কৰিম ৰাজ্যত আকৌ লকডাউন হ'ব নেকি, দ্বিতীয়তে আলোচনা কৰিম 1 জানুৱাৰীৰ পৰা বিদ্যালয় খোলা হ'ব নেকি, লগতে ছাত্ৰহতে তিনিটা ভাল খবৰ, সেই বিষয়ে তোমালোকক সবিশেষ জনাম এই ভিডিঅটোৰ জৰিয়তে। তোমালোকে ভিডিওটো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা, আৰু যদি মোৰ চেনেলত পোনপ্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰা যাব। এনেধৰণৰ ভিডিঅ' আগতীয়াকৈ পোৱাৰ কাৰণে এতিয়া হওক ভিডিঅ'টো আৰম্ভ কৰোঁ। কৰোণা ভাইৰাছৰ নতুন ষ্ট্ৰেইন, আকৌ ৰাজ্যত হ'ব নেকি লকডাউন, 1 জানুৱাৰীৰ পৰা খুলিবনে বিদ্যালয়, কি ক'লে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আহক সবিশেষ জানি লওঁ এই ভিডিঅ'টোৰ জৰিয়তে। আকৌ আৰম্ভ হৈছে কৰোণাৰ সংক্ৰমণ। ইউৰোপৰ বহুকেইখন দেশত কৰোণা ভাইৰাছ এতিয়া ভয়ংকৰ গতিত সংক্ৰমিত হৈছে। ভাৰতবৰ্ষতো ইতিমধ্যে কৰোণাৰ নতুন ষ্ট্ৰেইনে প্ৰৱেশ কৰিছে বুলি অনুমান কৰা হৈছে। সেই সময়তে ব্ৰিটেইনৰ পৰা যোৰহাটত উপস্থিত হোৱা এজন লোকৰ দেহত কৰোণাৰ সংক্ৰমণ ধৰা পৰাৰ পিছতে সৃষ্টি হৈছে আতংকৰ। ইফালে ৰাজ্য চৰকাৰেও বৃহস্পতিবাৰে নিশা কৰোণাৰ নতুন গাইডলাইন জাৰি কৰি দেখুৱালে তৎপৰতা। আনহাতে শুকুৰবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য, ৰাজ্যত আকৌ বলবৎ হ'ব নেকি লকডাউন। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে লণ্ডনৰ পৰা 102 জন লোক যোৱা 15 দিনত ৰাজ্যত প্ৰৱেশ কৰিছে, ইয়াৰে 72 জন লোক কামৰূপ মেট্ৰ'ৰ, ইয়াৰে এজনৰ দেহত কৰোণা পজিটিভ পোৱা গৈছে। এতিয়া লোকজনৰ চেম্পল পুনেলৈ পঠোৱা হৈছে, আৰু তেওঁৰ যদি ষ্ট্ৰেইন ইউৰোপৰ ষ্ট্ৰেইনটোৰ দৰে হয় তেন্তে ভাৰত চৰকাৰে পৰৱৰ্তী পদক্ষেপ গ্ৰহণ কৰিব। লগতে ৰাজ্যত পৰৱৰ্তী সময়ত লকডাউন বলবৎ কৰাৰ কোনো সম্ভাৱনা নাই বুলি উল্লেখ কৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কৰোণাৰ প্ৰটকল সকলোকে মানি চলিবলৈ আহ্বান জনাই মন্ত্ৰীগৰাকীয়ে। সেইদৰে অহা 1 জানুৱাৰীৰ পৰাই ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান খুলিব বুলি উল্লেখ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এতিয়া আলোচনা কৰিম জানুৱাৰী ফেব্ৰুৱাৰীত অনুষ্ঠিত হয় CBSEৰ 10ম আৰু 12ম শ্ৰেণীৰ পৰীক্ষা। কেতিয়া হ'ব পৰীক্ষা সেই বিষয়ে তোমালোকক সবিশেষ জনাম, তোমালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই যোৱা। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ নিশাংক পক্ৰিয়ালৰ গুৰুত্বপূৰ্ণ ঘোষণা। কেন্দ্ৰীয় মাধ্যমিক শিক্ষা সংসদৰ 2021 বৰ্ষৰ 10ম আৰু 12ম শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত হয় জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত। কেন্দ্ৰীয় শিক্ষামন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত এক ভাৰ্চুৱেল বাৰ্তালাপত কয় 10ম আৰু 12ম শ্ৰেণীৰ পৰীক্ষা জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত কৰাটো সম্ভৱ নহয়, আৰু কেতিয়াই পৰীক্ষা অনুষ্ঠিত হ'ব সেই সন্দৰ্ভত পাছত লোৱা হ'ব সিদ্ধান্ত। তদুপৰি অনলাইন যোগে CBSE বোৰ্ডৰ পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰি বুলি স্পষ্ট কৰিলে মন্ত্ৰী পক্ৰিয়ালে। ইয়াৰে পূৰ্বে তেওঁ 10 ডিচেম্বৰত ভাৰ্চুৱেল বাৰ্তালাপত ছাত্ৰ-ছাত্ৰীসকলক অনলাইন মাধ্যমেৰে এই পৰীক্ষা অনুষ্ঠিত নহয় বুলি ঘোষণা কৰিছিল মন্ত্ৰীগৰাকীয়ে। এতিয়া আলোচনা কৰিম গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনস্থ প্ৰথমখন অট'নমাছ কলেজৰ স্বীকৃতি নগাঁও মহাবিদ্যালয়লৈ। মধ্য অসমৰ উচ্চ শিক্ষাৰ একমাত্ৰ প্ৰতিষ্ঠান হিচাপে পৰিচিত নগাঁও মহাবিদ্যালয়ক বিশ্ববিদ্যালয় অনুদান আয়োগে অট'নমাছ কলেজৰ স্বীকৃতি প্ৰদান কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনস্থ প্ৰথমখন মহাবিদ্যালয় হিচাপে নগাঁও মহাবিদ্যালয়ে এই স্বীকৃতি লাভ কৰিছে। ইয়াৰ পূৰ্বে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনস্থ যোৰহাট JB কলেজ আৰু লখিমপুৰ মহাবিদ্যালয়ক বিশ্ববিদ্যালয় অনুদান আয়োগে এই স্বীকৃতি প্ৰদান কৰিছে। অট'নমাছ কলেজে কি কি সুবিধা লাভ কৰিব আহক জানি লওঁ। এতিয়াৰ পৰা নগাঁও মহাবিদ্যালয়ে নিজাকৈ পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিব, নিজাকৈ প্ৰশ্ন কাকতো প্ৰস্তুত কৰিব পাৰিব পৰীক্ষাৰ কাৰণে, বিশ্ববিদ্যালয়ৰ দৰে নিজাকৈ বিভিন্ন পাঠ্যক্ৰম প্ৰযোজ্য কৰিব পাৰিব, লগতে MPhil পৰ্যায়লৈকে নগাঁও কলেজত শিক্ষা গ্ৰহণ কৰিব পাৰিব। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে যোৰহাট JB কলেজ আৰু লখিমপুৰ কলেজক অট'নমাছ কলেজ হিচাপে স্বীকৃতি প্ৰদান কৰিছিল বিশ্ববিদ্যালয় অনুদান আয়োগে। ছাত্ৰীসকল আজিৰ বাবে ইমানখিনি, ইয়াৰ পৰা যদি কিবা বুজাত অসুবিধা হৈছে তেতিয়াহ'লে কমেণ্টত জনাবা, কমেণ্টত উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।